ওলাইছে বান্দিলে বান্দিলে কেৱল টকা টকা গণিতেই লাগিল কেইবা উদ্ধাৰ হ'ল এক কোটি আঠচল্লিছ লাখ ত্ৰিশ হাজাৰ ছশ টকা এই দৃশ্য গুৱাহাটীৰ ৰেলৱে ষ্টেচনত ৰেল আৰক্ষীৰ হাতত তথ্য আছে এক বৃহৎ পৰিমাণৰ টকা নতুন দিল্লীলৈ ৰেলেৰে লৈ যোৱা হ'ব আৰু তাৰ পাছত চলিল অভিযান এটা টকাভৰ্তি ট্ৰাংকসহ দুটাকৈ চুটকেছ উদ্ধাৰ হ'ল দুয়োটা ট্ৰাংক আৰু চুটকেছৰ পৰা ওলাল এক কোটি আঠচল্লিছ লাখ ত্ৰিশ হাজাৰ ছশ টকা তিনিজন ব্যক্তিয়ে চাৰিটা ভি আই পি বেগ লৈ যেতিয়া সোমাইছিল খোলাৰ পিছত আমি দেখিলোঁ যে তাত টকা আছে এই টকাখিনিৰ যিখিনি চ'ৰ্চ চ'ৰ্চ তেওঁলোকে আমাক এতিয়ালৈকে দিব পৰা নাই ক'ৰ চ'ৰ্চত আনিছে আৰু ক'ত নিব বা কাক হেণ্ডঅভাৰ কৰিব এই খেতি কথা এতিয়ালৈকে আমাৰ তেওঁলোকে আমাক ব্যক্ত কৰা নাই এজনৰ নাম অভিষেক শৰ্মা তাৰপিছত পৱন কুমাৰ আৰু অভিষেক শৰ্মাৰ দেউতাকৰ নাম উমেশ চন্দ্ৰ যোশী এই তিনিজনক ধৰা হৈছে কোৱাখিনি অৰুণাচল প্ৰদেশৰ পৰা আনিছিল বাকী দুজনে গুৱাহাটীতে আছিল কেম্প কৰি তাৰপিছত আজি আকৌ ট্ৰেইনত যোৱাৰ কাৰণে তেওঁলোকে ৰেডি হৈছে এই বৃহৎ পৰিমাণৰ টকা ৰেলৱে আৰক্ষীয়ে জব্দ কৰাৰ লগতে তিনিজন লোকক গ্ৰেপ্তাৰ কৰা হৈছে গ্ৰেপ্তাৰ কৰা হৈছে উত্তৰ প্ৰদেশৰ অভিষেক শৰ্মা উমেশ চান্দ শৰ্মা আৰু নতুন দিল্লীৰ পৱন কুমাৰক ধৃত লোককেইজনে এই টকা সন্দৰ্ভত কোনো মুখ খোলা নাই বুলি আৰক্ষীয়ে জানিবলৈ দিছে জানিব পৰা মতে অৰুণাচলৰ পৰা অভিষেক শৰ্মা নামৰ লোকজনে এই টকাখিনি লৈ আহিছিল আৰু নতুন দিল্লীলৈ লৈ যোৱাৰ প্ৰস্তুতি চলাইছিল ভিডিঅ' জাৰ্ণেলিষ্ট বিপুলৰ সৈতে সন্তি দাসৰ ৰিপৰ্ট এন টি টুৱেণ্টি ফ'ৰ আপুনি চাই আছে এন ডি টুৱেণ্টি ফ'ৰ সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰত।